আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 455 সংখ্যক তিৰুভাৱ তিথি। ৰাজ্যৰ প্ৰতিখন সত্ৰ নামঘৰত উলহ মালহেৰে উদযাপন কৰা হৈছে মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। এই দৃশ্যত টিয়কৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ ভকত বৈষ্ণৱে হাতে হাতে শৰাই নৈবেদ্য লৈ নেদেখাজনৰ চৰণত সেৱা লৈছে, ৰাজ্যবাসীৰ কুশল কামনা কৰিছে। ইফালে পুৱাই নামঘৰ প্ৰাংগণত প্ৰতিষ্ঠা হোৱা শ্ৰী শ্ৰী মাধৱদেৱ সংগীত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মহাপুৰুষ দুজনাৰ অমৰ সৃষ্টিৰাজি বৰগীত দিহানাম চৰ্চা কৰি দ্বিতীয় বৈকুণ্ঠত পৰিণত হৈছে সমগ্ৰ পৰিৱেশ। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মহাপ্ৰয়াণৰ দিন। এই মহাপ্ৰয়াণৰ দিনটো এৰাই পৱন শিষ্য মহাপুৰুষ মাধৱদেৱৰ পবিত্ৰ তীৰ্থক্ষেত্ৰত আমি উলহ মালহেৰে তেখেতৰ তিৰুভাৱ তিথিভাগ পাতিবলৈ আয়োজন কৰি হোৱাটো আমাৰ পালনাম হৈ গৈছে। তাৰপিছতে আমাৰ সংগীত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা তেখেতৰ ৰচিত গুৰুজনৰ ৰচিত বৰগীত পৰিৱেশন কৰা হ'ল দিহানাম। দিহানামৰ অন্তত এতিয়া বৈকুণ্ঠ দেৱবাদ্য চৰ্চা হ'ব। নাম আৰু মহাপুৰুষজনাৰ মাধৱদেৱৰ ৰচিত ঘোষাপুথি পাঠ হ'ব। তেনেধৰণে আজি বিভিন্ন কাৰ্যসূচীৰে গুৰুজনৰ আজি তিৰুভাৱ তিথিভাগ আমি উদযাপন কৰিম। ই জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ৰাইজে অংশগ্ৰহণ কৰিব। সেয়ে আমি উঠি অহা প্ৰজন্মৰ প্ৰতি এতিয়া আহ্বান জনালোঁ যে গুৰুজনৰ সৃষ্টিৰ আজি যি নামঘৰৰ ভেটি ইয়ালৈ আহক। ইয়ালৈ এজন আহি পেলাই সুস্থ সবল আমাৰ দেশৰ নাগৰিক হৈ দেশ মাতৃক সেৱা কৰি আমাৰ দেশখনক সেৱা কৰিবলৈ আমি সকলোকে আহ্বান জনাম। অসম আদিত্য, টিয়ক।